নমস্কাৰ, মই আজি আকৌ এটা নতুন টিউন বজাবলৈ চেষ্টা কৰিম, যিটো জুবিনৰ এটা জনপ্ৰিয় সংগীত হয় ভবা কথা নহয় সিদ্ধি, যিটো শিশু এলবামৰ পৰা হয়। এটা সময়ত খুবেই জনপ্ৰিয় আছিল আৰু সেই গীতটিৰ কিছু অংশ আজি বজাবলৈ মই চেষ্টা কৰিম। আপোনালোকে নিশ্চয় শুনি ভাল পাব আৰু ভুলভ্ৰান্তি হ'লেও যেন ক্ষমা কৰে আৰু, গতিকে চাই থাকিব। আৰু আজি ইউজ কৰা যিটো বাঁহীটো হ'ব, সেইটো ই স্কেলৰ হ'ব, এইটো স্কেলৰ ওপৰত হ'ব অকণমান, গতিকে চাই থাকিব আজি।